রাজনৈতিক দলে যা ভোট বেঙ্ক বলে ভাবি আছে আজ সন্দেহযুক্ত মানুষ থাকা বা বহু ধরনের কথা উদ্ধার করে ভোট বেঙ্ক করা হওয়ার কারণে মানে ভাবো হার্ট অফ দ্য স্টেট ইয়াত কামবিল যদি ভাল হয় যোগাত্মক প্রভাব অন্যান্য জেলাবিলাকে খুব সিনসিয়ারলি কাম কাজ করবর কারণে কৈছো মানে দেখিছো যে প্রায়বিলাক টার্গেট লৈছে গেটবোৰ সমস্যা এনেধৰণৰ ইয়াত আমাৰ অংগনবাদী চেণ্টাৰবিলাক যোন মেট্ৰত মানে বনাইছে তাত আনবিলাকত ৰুৰেল এৰিয়াত পানীৰ কানেকশ্যনটো ধৰক এটা এইখিনি কথা মই গভৰ্ণমেণ্টৰ চৰকাৰ ডিছক্ৰিপশ্যন কৰিম যিবিলাক এনেধৰণৰ সমস্যা আছে এইবিলাক টেকআপ বা আমি কৰি পেলাই যিবিলাক আধৰুৱা কাম আছে এইবিলাক সম্পূৰ্ণ কৰিবলৈ আমি চেষ্টা কৰিম এইবিলাকতো আমি চাওঁ ইয়াত খেতি পথাৰ অঞ্চল মলয়বাৰী এইবিলাক চন্দ্ৰপুৰ বা তাত ৰুৰেল এৰিয়া আছে ৱেষ্ট গুৱাহাটী এইখন আছে আৰু এইকাৰণে ইয়াত তাৰপৰা পেটি প্ৰক্ৰিয়ৰমেণ্টটো চালোঁ দুটা আছে দুটা এটা আৰু এটা মানুহ বাৰীত আছে খেতিয়কে যিখিনি সুবিধা পাব লাগে সেইখিনি সেই সুবিধা দিয়া বুলি ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰ নাই মণিপুৰৰ ঘটনাটো অত্যন্ত দুৰ্ভাগ্যজনক নিন্দা কৰোঁ নিন্দা কৰিছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰী এইখন ষ্টাৰ্ট একশ্যন হ'ব বুলি আশা কৰিছে আৰু গম পাইছোঁ যে যোৱাকালি অন্ধযুক্ত তেনে ব্যক্তি
যি ঘটনা মণিকল সংঘটি হ'ল এই ঘটনা কিন্তু বিজেপিয়ে ক'ৰবাত ধৰা ক'ৰবাত যিহেতু আপুনি কৃষিমন্ত্ৰী বানে গড়তে বিভিন্ন স্থানত এতিয়া অসমৰ বিভিন্ন প্ৰান্তত বানপানী হৈছে আৰু খেতিয়কে জুৰুলা হৈছে কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে যিখিনি ক্ষয় ক্ষতি হৈছে সেইখিনি মোকাবিলা কৰিবৰ কাৰণে আমি চেষ্টা কৰোঁ। আমি প্ৰত্যেক জিলাতে কমিউনিটি নাৰ্চাৰী কৰিছোঁ। কমিউনিটি নাৰ্চাৰী কৰিছোঁ যাতে যিবিলাক কৃষকৰ কঠীয়া লোকচান আছে তেওঁলোকে কঠীয়াটো যাতে নাৰ্চাৰীবিলাক কাৰণ এতিয়ালৈকে আমাৰ যিটো সময়ত বানপানী হৈ আছে সেই সময়ছোৱাত ৰোৱা তোলা মানুহে কৰা নাই, কঠীয়াহে গৈছে বা অন্যান্য অন্যান্য খেতি অন্যান্য ক্ষেত্ৰত শস্য লোকচান হৈছে তোমাৰ লগত। এইখিনি আপোনালোকে জানে চাৰ্ভিছাৰ ইলেকশ্যন কমিশনাৰক ভিজিট কৰা বা শুনানিৰ আজি অন্তিম দিন আছিল। আজি ইলেকশ্যন কমিশ্যন ইয়াৰ পৰা ঘূৰি যাব দিল্লীলৈ। প্ৰাক মুহূৰ্তত উজনি অসমৰ যিহেতু শুনানি আজি আছিল, বিভিন্ন প্ৰান্তৰ পৰা অহা কৃষক মুক্তিকে ধৰি বিভিন্ন সংগঠনে আজি প্ৰতিবাদ কৰিছে। যি কলাক্ষেত্ৰত এটা উত্তাল নকয় কি ৰাতে মাতে ঘাটে যোৱাবাৰ মোৰ ইমান ভুলত গাড়ী তেখেতে